নিজৰ কথাৰ বাবে কেতিয়াবা বিপদত পৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা এই কথা আমি কোৱা নাই জ্যোতিষে কৈছে জ্যোতিষে গণনা কৰিছে আৰু গণনা কৰি কৈছে যে নিজৰ কথাৰ বাবে বিপদত পৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা কেনে গণনা আৰু কোনে কৈছে এই মুহূৰ্তত আমি জনাব বিচাৰিছো টাইম এইটৰ দৰ্শকক হিমন্ত বিশ্ব শর্মাক লৈ খ্যাতনামা জ্যোতিষৰ গণনা কৰিছে হিমন্ত বিশ্ব শর্মাক লৈ কৈছে যে কেৱল কথাৰ বাবে হিমন্ত বিশ্ব শর্মা অতি শীঘ্ৰে বিপদত পৰিব কথাৰ বাবে কেতিয়াবা হিমন্ত বিশ্ব শর্মা বিপদত পৰিব পাৰে বুলি মন্তব্য কৰিলে এগৰাকী জ্যোতিষে হিমন্ত বিশ্ব শর্মার বর্তমানের দশা খুব ভাল চলিছে কিন্তু বেয়া চলিব পাৰে জ্যোতিষে তেওঁ ভালদরে কথা নকয় তেওঁৰ কথাৰ বাবে বেয়া দিন চলিব বুলি উল্লেখ কৰিছে কিছুমান কথাৰ বাবে বিপদত পৰিব পাৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক লৈ খ্যাতনামা এগৰাকী জ্যোতিষে এই গণনা কৰিছে মুখ্যমন্ত্রীগৰাকীৰ মাতৃ অসুস্থ হ'ব পাৰে সেই গণনাও তেওঁ কৰিছে সেই ভৱিষ্যতবাণী কৰিছে এগৰাকী জ্যোতিষে হিমন্ত বিশ্ব শর্মাৰ মাতৃ অসুস্থ হ'ব আৰু হিমন্ত বিশ্ব শর্মা নিজৰ কথাৰ বাবে কেতিয়াবা কটা যাব অর্থাৎ তেওঁ বিপদত পৰিব বুলি কৈছে নিজৰ কথাৰ পৰা যিকোনো মুহূৰ্তত বিপদত পৰিব পাৰে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা সন্ত্রাসবাদীর আক্রমণ খাদ্যত বিষক্রিয়া দশা চলি আছে বলে উল্লেখ করেছে এই দশার কথা উল্লেখ করলে মুখ্যমন্ত্রীগুলিক জ্যোতিষীগুলিয়ে মহিলাৰ পৰা হিমন্ত বিশ্ব শর্মা বিপদত পৰিব পাৰে বুলিও তেওঁ মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা মহিলাৰ পৰা বিপদত পৰিব পাৰে বুলি তেওঁ কৈছে আৰু এইবোৰ যোগ হিমন্ত বিশ্ব শর্মাৰ এতিয়া চলি আছে হিমন্ত বিশ্ব শর্মাৰ কি যোগ আছে সেই কথা কলে জ্যোতিষীগৰাকীয়ে লগতে জ্যোতিষীগৰাকীয়ে গণনা কৰিছে হিমন্ত বিশ্ব শর্মাক লৈ যে হিমন্ত বিশ্ব শর্মা কথাত কটা যায় কথাত বতা যায় বুলি যিখাৰ কথা আছে সেই কথাখাৰেই তেওঁ প্ৰতিবন্ধ কৰি কলে যে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যদি ভালদৰে কথা নকয় তেওঁ নিজৰ কথাৰ বাবে কেতিয়াবা বিপদত পৰিব পাৰে লগতে কলে যে হিমন্ত বিশ্ব শর্মা মহিলাক লৈ বিপদত পৰাৰ খুবেই সম্ভাৱনা আছে গণনা কৰি গণনাত জ্যোতিষীগৰাকীয়ে কলে যে হিমন্ত বিশ্ব শর্মাৰ এতিয়া দশা ভাল চলি আছে কিন্তু বেয়া চলিব পাৰে যদিহে তেওঁ ভালদৰে কথা নকয় লগতে কলে যে হিমন্ত বিশ্ব শর্মাৰ মাতৃ অসুস্থ হ'ব পাৰে আৰু মহিলাৰ পৰা বিপদ আছে বুলি কলে অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বর্তমান কথার পৰা বিপদত পৰিব পাৰে বা গাৰ বিষ হ'ব পাৰে মাকৰ মানে অলপ অর্থাৎ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াৰ বৰ্তমান দশাটো খুব ভাল চলিছে কিন্তু যদিও ভাল চলিছে তেওঁ কথাৰ পৰা বিপদত পৰিব পাৰে বা তেওঁ খোৱা বস্তুত কিবা মিক্স হৈ যাব পাৰে মই পয়জন বুলি ৱৰ্ডটো ক'ব ভয় লাগে কিন্তু তেওঁৰ বৰ্তমান সময়খিনিত মাকৰ অসুখ হ'ব পাৰে বা তেওঁৰ নিজৰ কথাৰ পৰা বিপদ হ'ব পাৰে আৰু ছেকেণ্ড কথা এংজাইটিটো বেছি হ'ব আৰু তেওঁ টেৰৰিষ্ট এটাক বা ফুড পয়জনিং জাতীয় ট্ৰেকখিনি তেওঁৰ চলি আছে আৰু স্পেচিয়েলি সময়টো এতিয়া বেয়া মাইকী মানুহৰ পৰা বদনাম হ'ব পাৰে মাইকী মানুহৰ পৰা বিপদতো পৰিব পাৰে এইটো বি ফৰ বিপদ বি ফৰ বদনাম দুটা বস্তু ওলাব পাৰে সেই যোগখিনি আছে আৰু তেওঁৰ মেডিচিনেল এষ্ট্ৰলজিৰ কেলকুলেশ্যনত দেখা যায় যে হাৰ্ট বেলটো লাগাত কৰি বেছি উইক হাৰ্ট বেল মেডিচিনেল এষ্ট্ৰলজিত আহি যায় কেলকুলেশ্যন বডি পাৰ্টছটো আহে তো দেখা যায় যে হাৰ্ট বেলটো অলপ দুৰ্বল